নমস্কাৰ বন্ধুসকল আৰু সকলোকে স্বাগতম জনাইছো টিকে আছামিজ এটা এডুকেশ্যন চেনেললৈ আৰু অসম শক্তি বিতৰণ কোম্পানী লিমিটেড মানে APDCL ৰ ফালৰ পৰা এখন বহুত ইম্পৰ্টেন্ট তাৰ মানে নটিচ আহিছে যে যিসকল গ্ৰাহক আছে আৰু তেওঁলোকৰ বাবে আহিছে এইখন নটিফিকেশন মই বাৰু দেখুৱাম আৰু তেওঁলোকে কি কৰিব লাগিব আৰু কেনেকৈ কি কৰিব লাগিব গোটেইখিনি দেখুৱাম ভিডিওটো হেগলৈকে চাই দেখিব আৰু কোনোবা নতুন আছে যদি প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি বেল আইকনটো প্ৰেছ কৰি ৰাখক তেতিয়া আপডেটবোৰ পাই থাকিব সো বন্ধুসকল বিদ্যুৎ গ্ৰাহক সকললৈ আৰু APDCL ৰ ফালৰ পৰা এখন নটিচ আহিছে আৰু APDCL ৰ মন্ত্ৰী মানে আমাৰ শক্তি বিভাগৰ মন্ত্ৰী বিমল বৰা তেওঁ লগতে ক্ৰীড়া আৰু যুৱ কল্যাণ সাংস্কৃতিক পৰিক্ৰমা আৰু পৰ্যটন মন্ত্ৰী অসম আৰু ইয়াত কি লিখিছে মই দেখুৱাই আছো যে যিসকল গ্ৰাহকৰ মোবাইল ফোন নম্বৰ পঞ্জীয়ন কৰা নাই এতিয়ালৈকে তেওঁলোকক পঞ্জীয়ন কৰিব কৈছে লগতে ইয়াত উল্লেখ কৰিছে যে মোবাইল ফোন নম্বৰ পঞ্জীয়ন কৰে আৰু আধাৰ নম্বৰ ইমেইল যদিহে আছে লগতে জীৱিকা আদি সম্পৰ্কে জনাই মোবাইল নম্বৰ পঞ্জীয়ন কৰিলে আপোনালোকে মোবাইল ফোনৰ যোগেদিয়ে বিলৰ সবিশেষ বিল আদায় দিয়াৰ বিভিন্ন উপায় লগতে নতুন সুযোগ শাটডাউন আৰু লাইন পুনৰ চাৰ্জ কৰাৰ সময় বিদ্যুৎ কৰ্তন বা যোগান ব্যাহত হলে তাৰ কাৰণ আৰু মেড আদিৰ বিষয়ে সবিশেষ জানিব পাৰিব আৰু আমিও আপোনালোকৰ পৰিচয় সম্পৰ্কে নিশ্চিত হ'ব পাৰিম জীৱিকাৰ উল্লেখ থাকিলে আমি সেই জীৱিকাৰ ক্ষেত্ৰত আগবঢ়োৱা বিশেষ সুবিধাবোৰ আপোনালোকক জনাব মানে আপোনালোকৰ জীৱিকা আপোনালোক কি কৰি আছে আটাইবোৰ আপডেট দিব কৈছে যাতে ভৱিষ্যতে কিবা যদি চৰকাৰৰ ফালৰ পৰা স্কিম আহে তেনেহলে সেই সুবিধা লাভ কৰিব পাৰিব ইয়াৰ লগতে ইয়াত জনাইছে যে আমাৰ প্ৰায় 64 লাখ গ্ৰাহকৰ বেছিভাগৰ এইবোৰ তথ্য আমাক জনোৱা নাই প্ৰায় 64 লাখ গ্ৰাহকে এই আটাইবোৰ তথ্য দিয়া নাই শক্তি বিভাগক লগতে মোবাইল নম্বৰবোৰ নতুন নম্বৰ ভুলকৈ দিয়াৰ ফলতো বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে কাৰণ তেওঁলোকে ডাইৰেক্টলি গ্ৰাহকৰ সৈতে কন্টেক্ট কৰিব পৰা নাই গতিকে 15 জুলাইৰ ভিতৰত মোবাইল নম্বৰ পঞ্জীয়ন কৰিব কৈছে সকলোকে আৰু যদি নকৰে আৰু নিৰ্দিষ্ট তথ্য আমাক নজনাই সেই সকলৰ বিদ্যুৎ সংযোগ সাময়িকভাৱে বিচ্ছিন্ন কৰা হ'ব পাৰে যদি আপোনালোকৰ মোবাইল নম্বৰ আপোনালোকৰ জীৱিকা আপোনালোকৰ যিখিনি তাৰ মানে ইম্পৰ্টেন্ট আপডেট দিব লগা আছে বিশেষকৈ মোবাইল নম্বৰটো আপোনালোকে যদি আপডেট নিদিয়ে তেনেহলে আপোনালোকৰ বিদ্যুৎ সংযোগ বিচ্ছিন্ন কৰিব আৰু কেনেকৈ আপোনালোকে মোবাইল নম্বৰটো আপডেট দিব পাৰিব সেইখিনি বাৰু মই এতিয়া দেখুৱাই আছো আপোনালোকে জাস্ট সিম্পলি APDCL Assam গুগলত সাৰ্চ কৰিব আৰু এইটো ওয়েবসাইট আহি যাব আৰু ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ কেনেকৈ আপডেট দিব লাগিব তাত আছে ইয়াত যে তলত যে আছে এটা আপডেট কনজিউমাৰ মোবাইল নম্বৰ তাত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ যেটো এন্টাৰ কনজিউমাৰ নাম্বাৰ আপোনালোকৰ কনজিউমাৰ নাম্বাৰটো ইয়াত বহাব লাগিব তাৰে পিছত নেক্সট ষ্টেপবোৰ কৰিব পাৰিব তে নেক্সট ক্লিক কৰিব ইয়াত তাৰে পিছত আপোনালোকৰ ইয়াত ডিটেইলছখিনি আহি যাব আৰু ইয়াত যেতিয়া কনজিউমাৰ নম্বৰটো দিব তাৰে পিছত কনজিউমাৰৰ নামটো আহি যাব নামটো অহাৰ পিছতে আপোনালোকৰ মোবাইল নম্বৰটো এনেকৈ চেঞ্জ মোবাইল নম্বৰ বুলি আহিব চেঞ্জ মোবাইল নম্বৰটো চেঞ্জ কৰিব পাৰিব আৰু যদি আপডেট নাই তেনেহলে এনেকৈ আপডেট দিব পাৰিব লাষ্টত সাবমিট কৰি দিলে হৈ যাব বাৰু বন্ধুসকল ভিডিওটো আছিল এইখিনিয়ে আৰু আপোনালোকে নিশ্চয় বুজি পালে আৰু নিশ্চয় সকলোৱে মোবাইল নম্বৰ আপডেট কৰি ল'ব আৰু নেক্সট কিবা আপডেট আহিলে প্ৰভাইড কৰিম আপোনালোকক আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকক সাবস্ক্ৰাইব কৰি ৰাখক লাইক এটা কৰি দিব আজিলৈ ইমানেই ধন্যবাদ থ্যাংক ইউ